হ্যালো গাইজ, গাঁওলীয়া ছোৱালী চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি মই নোলাওঁ, কিন্তু আজি কিছুমান ফটোৱে কথা ক'ব। আচলতে এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য হৈছে আমাৰ অসমীয়া বোলছবি জগতৰ লগত জড়িত বিভিন্ন অভিনেতা অভিনেত্ৰী সংগীত শিল্পীসকলৰ স্বামী পত্নী বাই ভনী পিতৃ মাতৃ সন্তান আদি এই সকলোবোৰক কেন্দ্ৰ কৰি মই এটা ভিডিঅ' বনাবলৈ চেষ্টা কৰিছোঁ, যাতে আপোনালোকে কোন কাৰ হয় সম্বন্ধবোৰ গম পায়। গতিকে আহকচোন আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু যদিহে আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাই থাকে। গতিকে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।